নিশ্চিতভাৱে অসম নগৰ সীমান্তৱৰ্তী বি চেক্টৰৰ চেইনবোৰত পুনৰ নগাই আৰম্ভ কৰিছে আগ্ৰাখন আৰু 2021 চনতে নগাই তাত এটা পেট্ৰল পাম্প স্থাপন কৰিব ব্যৱস্থা কৰিছিল, কিন্তু সেই পেট্ৰল পাম্পটো অসম চৰকাৰৰ ধনী মখোৱা প্ৰশাসনৰ হতুৱাই সেইটো বন্ধ কৰি দিয়া হৈছিল, হস্তক্ষেপ বন্ধ কৰি দিয়া হৈছিল। কিন্তু দেখা গৈছে যে পুনৰবাৰ সেই যি পেট্ৰল পাম্পটো চেইনপুৰ পেট্ৰল পাম্পটো সম্পূৰ্ণ কৰিছে অসম চৰকাৰৰ নিলিপ্ত ভূমিকাৰ বাবে পুনৰবাৰ সেই পেট্ৰল পাম্পটো মুকলি কৰা দেখা গৈছে। আৰু এটা কথা ক'ব লাগিব, সেইসমূহ অসম নগৰ সীমান্তৱৰ্তী বিভিন্ন সমস্যাক লৈ আজি উৰিয়ামগাঁও ছাত্ৰ সন্থা উৰিয়ামগাঁও চুকীয়া ছাত্ৰ সন্থাই আন্তৰ্জাতিক ছাত্ৰ আন্দোলন হাত লৈছে। আমাৰ পুৱা আজি আপোনাক আন্দোলন কৰিবলগীয়া হৈছে অসম নগৰ সীমান্তৱৰ্তী যিবোৰ ঘটনা ঘটি আছে পুনৰবাৰ দেখিছে যে আগ্ৰাসীৰ ওপৰত লগাই অসমবাসী দৰ্শকলৈ আৰম্ভ কৰিছে পেট্ৰল পাম্প চাবলৈ। বাৰম্বাৰ আমাক কি কৰি আছে, আগ্ৰাসন কৰি আছে অসমত, বিশেষকৈ উৰিয়ামঘাট অঞ্চলৰ অসম নাগালেণ্ড সীমান্তত ইতিমধ্যে তেলৰ পাম্প লগাই স্থাপন কৰিছে। তো গতিকে বাৰে বাৰে প্ৰতিবাদ কৰাৰ স্বত্তেও তেখেতলোকে আমাৰ কোনো কাণ তেখেতলোকে কাণহাৰ দিয়া নাই, আৰু অসম চৰকাৰ তথা প্ৰশাসনৰ তেখেতলোকে কাণহাৰ দিয়া নাই, আৰু বিশেষকৈ অসম চৰকাৰ তথা প্ৰশাসনক, ধনশ্ৰী মহকুমাৰ প্ৰশাসনক আৰু ইয়াৰ বি এম মহোদয় বৰ্ডাৰ মিনিষ্টাৰগৰাকী বিশেষকৈ আমি তেখেতলোকক যে ইয়াৰ পৰা সকীয়াই দিব বিচাৰিছোঁ বা ইয়াৰ পৰা তেখেতলোকক ক'ব বিচাৰিছোঁ যে তেখেতলোকে কিয় এই ক্ষেত্ৰত ভূমিকা লোৱা নাই। ইতিমধ্যে তেলৰ পাম্প স্থাপন হৈ গৈছে, তাৰ স্বত্তেও তেখেতলোকে কিদৰে নগাঁৱৰ লগত মিতি আলি কৰি তেখেতলোকে এই কাম নগাঁৱত কিদৰে অসমত স্থাপন কৰা পেট্ৰল পাম্পত কাম কৰিবলৈ দিয়া হৈছে, এইটো প্ৰথম লক্ষণীয় কথা। আৰু দ্বিতীয়তে এই বিভিন্ন সমস্যাৰে জৰ্জৰিত অসম নাগালেণ্ড সীমান্তৰ বিভিন্ন সমস্যাৰে জৰ্জৰিত এই সমস্যাবিলাকৰ ক্ষেত্ৰত তেখেতলোকে কিন্তু কোনো ধৰণৰ গুৰুত্ব এতিয়ালৈকে দিয়া নাই। বিশেষকৈ অসম নাগালেণ্ডৰ সীমা সমস্যাই হওক বা উৰিয়ামঘাটৰ বিভিন্ন সমস্যাৰ ক্ষেত্ৰতে হওক বা আজি এই বৰষুণকো নেওচি আজি ধনশ্ৰী মহকুমা চুতীয়া ছাত্ৰ সন্থা তথা উৰিয়ামঘাট আঞ্চলিক চুতীয়া ছাত্ৰ সন্থাই আজি দুঘণ্টীয়া যি ধৰ্মঘট আমি লৈছোঁ এই ধৰ্মঘট পৰাই আপোনাৰ তেখেতলোকৰ ধনশ্ৰী মহকুমা প্ৰশাসনক সকীয়াই দিব বিচাৰিছোঁ যে এই যিদৰে অসম সীমান্তত যি নগাৰ দপদপনি চলি আছে এই দপদপনি অতি শীঘ্ৰে বন্ধ কৰক, নহ'লে ইয়াত যদি এই দপদপনি চলাই নিয়ে তেখেতলোকে তেখেতলোকৰ নিজৰ ইচ্ছামতে যদি এনেকৈ তেলৰ পাম্প স্থাপন কৰে বা চৰকাৰৰ লগত মিতিয়ালি কৰে বা বি এম তথা গোলাঘাট জিলাৰ উপায়ুক্তগৰাকীও ইতিমধ্যে তাৰ বিষয়ে অৱগত, 2021 চনতে তেখেতলোকে স্থাপন কৰিছিল, তাৰপিছতো আজিলৈকে কিন্তু ইমানখিনি হৈ যোৱাৰ পিছতো তেখেতলোকে কিন্তু নেদেখা কুলিৰ দৰে ভাও দিছে বা নেদেখা ভাও দি আছে। তো এই ক্ষেত্ৰত এটা চিন্তনীয় বিষয়, ইয়াৰ ক্ষেত্ৰত কিবা যেন ৰহস্য লুকাই আছে আমি দেখা পাইছোঁ। সেইটো কাৰণে আজি ইয়াৰ পৰাই আমি তেখেতলোকক তীব্ৰভাৱে গৰিহণা দিছোঁ আৰু তীব্ৰভাৱে দাবী জনাইছোঁ যে অতি সোনকালে খুব কম দিনৰ ভিতৰত এই তেলৰ যিটো পাম্প স্থাপন কৰিছে বন্ধ কৰক, নহ'লে অন্যথা ইয়াত কিয় আমি জংকী আন্দোলন কৰিবলৈ বাধ্য হ'ম। নিশ্চিতভাৱে ইয়াতকৈ জংকী আন্দোলন কৰিবলৈ বাধ্য হোৱা ৰহস্য গোন্ধ পাইছে, যিহেতু তাৰ নিচেই কাষতে চেতিয়া গাঁৱত প্ৰায় 700 বিঘা মাটি আজি 3-4 বছৰ 5 বছৰ তাত খেতি কৰিব পৰা নাই অসমে জনসাধাৰণ। কিন্তু তাৰ বিপৰীতে দেখা গৈছে যে নগাই কিন্তু পেট্ৰল পাম্প স্থাপন কৰি সম্পূৰ্ণ কৰিলে, যিটো পেট্ৰল পাম্প অসম ধনশ্ৰী মহকুমা প্ৰশাসনে বন্ধ কৰিছিল, কি সাহসত ইমান নগাই আগবাঢ়ি যাব পাৰিছে য'ত অসমে মানুহে খেতি কৰিব পৰা নাই, কিন্তু নগাই তাত পেট্ৰল পাম্প বনাবলৈ মুক্ত হৈ অনুমতি পাইছে, কি ক'ব এই মুহূৰ্তত? ইয়াত হৈ গ'ল আমাৰ ধনশ্ৰী মহকুমা প্ৰশাসন তথা অসম চৰকাৰৰ দুৰ্বলতা। অসম চৰকাৰৰ দুৰ্বলতাৰ সুযোগ লৈ নগাই তেওঁলোকৰ আগ্ৰাসন দিনক দিনে বৃদ্ধি হৈ গৈ আছে। অসম চৰকাৰক উৰিয়ামঘাট অঞ্চলৰ বা সীমান্ত অঞ্চলৰ তেলৰ প্ৰয়োজন আছে, শিলৰ প্ৰয়োজন আছে, কিন্তু অসমৰ বা উৰিয়ামঘাট অঞ্চলৰ সমস্যাসমূহ কিন্তু তেওঁলোকৰ নহয়, কিন্তু সম্পদসমূহ কিন্তু চৰকাৰ হয়। গতিকে আমি ধনশ্ৰী মহকুমা চুতীয়া ছাত্ৰ সন্থা আৰু উৰিয়ামঘাট আঞ্চলিক চুতীয়া ছাত্ৰ সন্থাই দাবী জনাইছোঁ, যিদৰে উৰিয়ামঘাটৰ সম্পদসমূহ তেওঁলোকৰ হয়, সমস্যাসমূহ তেওঁলোকৰ চৰকাৰ হিচাপে দায়িত্ব লোৱাটো আমি বিচাৰোঁ। ইয়াত ধৰি লওক আজি 700 বিঘা মাটি নগাই দখল কৰি অসমৰ কৃষকক তেওঁলোকে খেতিৰ পৰা বঞ্চিত কৰি ৰাখিছে। এই ক্ষেত্ৰত যিটো আমাৰ বৰ্ডাৰ মেজিষ্ট্ৰেটে ভূমিকা ল'ব লাগিছিলে সেই ভূমিকা তেখেতে শূন্য, তেখেতে অন্যান্য জেগাত ঘূৰি ফুৰে, কিন্তু সীমা সমস্যাৰ ক্ষেত্ৰত তেওঁলোকে আহি দেখা নিদিয়েহি। তেখেতৰ এটা অফিচ আছে, অফিচত আমি মাহেকমত কেতিয়াবা হয়তো এদিনো দেখি পোৱা নাযায়। গতিকে আমি এইটোও দাবী কৰিছোঁ যে তেওঁ সপ্তাহত 5 দিন আহি আমাৰ এই অঞ্চলত থাকি
সীমামূরিয়া অঞ্চলের রাইজর যে দুঃখ দুর্দশা আছে খবর লই তেখেতর করণীয় কামর দ্বারা সরকারক জনক যে উড়িয়ামঘাট অঞ্চলের সীমান্ত রাইজর এনেকা ধরনের দুঃখ দুর্দশা হয়েছে, বিভাগীয় কর্তৃপক্ষক তেখেতে উর্ধতম কর্তৃপক্ষক জনক, আর আমি তাকে কামনা করো আহি উড়িয়ামঘাট অঞ্চলের বিভিন্ন ধরনের সমস্যা আছে। বিভিন্ন ধরনের সমস্যা আছে, কিন্তু একটা কথা কবল যে মুখ্য সমস্যাটা হয়েছে যে সীমান্ত সমস্যা, আর আজি বিভিন্ন সমস্যা সীমান্ত সমস্যার বিভিন্ন সমস্যা উড়িয়ামঘাট সুতিয়া ছাত্র সন্ধ্যা আঞ্চলিক সমিতিয়ে প্রতিবাদ সাব্যস্ত করেছে দুঘণ্টা, আর মূল আরো কেবাজনও আছে যেহেতু ইয়াত সম্পদ যথেষ্ট প্রাকৃতিক সম্পদে ভরপুর সীমান্ত অঞ্চল, প্রাকৃতিক সম্পদ যেনকে সরকারে নিজের করে রাখিছে, কিন্তু যা সমস্যা সমূহ কিন্তু যিজনে সরকারে লোব লাগিছিল যিজনে ব্যবস্থা গ্রহণ করবে তার কিন্তু ব্যর্থ হয়েছে। আজি এই পুনর্বার যে পেট্রোল পাম্প আছে, পেট্রোল পাম্পে তার উদাহরণ, আপনাদের আন্দোলন বহিবলে বাধ্য হয়েছে, কিন্তু কি করবো এই মুহূর্তে যেহেতু একটা বোর্ডার মেসেজ অফিস আছে, কিন্তু আজি দেখি যে তলা মরা আছে, তেনে ক্ষেত্রত আপনি ভাবি নাই এই সমস্যাবোৰ সমাধান করা ইমান সহজ হব? এটা ঠিক যুড়িয়ামত সমস্যা জড়িত হয়ে আছে, এই সমস্যাসমূহ কেবল সমস্যাই হয়ে আছে, এটার পরা নয় অতীতের পরে চলি আছে, কিন্তু আমি এই অঞ্চলের প্রতিনিধি হিসাবে বহুতো আমি আন্দোলন করে আছি, কিন্তু বর্তমানও ফলপ্রসূ আমি দেখবলে পাওয়া নাই। একটা কথা সিধা কথা হয়েছে যে দলশীল মহাসভা এটাও নিদ্রাত হয়ে আছে, কারণ যা 21 সনতে যুক্ত নাগাল্যান্ডে আহি পেলে ভূমিত পেট্রোল পাম্প স্থাপন করেছিল, তার প্রতিবাদ করার পাশতো আমি আজির তারিখ সেইটা সম্পূর্ণ হয়ে উঠিছে, ইয়াত আমি সম্পূর্ণ বিরোধিতা করেছো, আমি সরকার আহ্বান জানাইছো যে অনাগত দিন সেই পেট্রোল পাম্প ইয়ার আমার উফরাই দিয়ক, নহলে আমি অন্যথা অনাগত ইয়াতকে ভবিষ্যৎ জঙ্গিয়াল করলে বাধ্য হম। নিশ্চিতভাবে যে পেট্রোল পাম্প 2021 সনত সরকার ধনশ্রী মকুমা প্রশাসনের হস্তক্ষেপ বন্ধ হয়ে গেছে, কিন্তু কেনকে সেই পেট্রোল পাম্প পুনর্বার তাত স্থাপন করবো পারে সম্পূর্ণ করবো একটা ডর বিষয় হয়ে পড়ছে, আর সকলে দাবি উত্থাপন করেছে যে পেট্রোল পাম্প আছে, পেট্রোল পাম্প তাত আঁতরাই দিব, তাত বন্ধ করবেন, আর যে ধরনের ভূমি 700 বিঘা ভূমিত খেতি করবো না, সেই খেতি করা মাটিখিন কিন্তু সেই খেতিয়ক খেতিয়কের খেতি করার সুবিধা প্রদান করবেন, আর যদি নগাঁর উপদ্রব চলছে সেই উপদ্রব অনুযায়ী বন্ধ করবেন।